নমস্কার আৰম্ভ কৰিছো দুটা সংবাদ বাইক ৰেডিঅ' ৰূপত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বাইক চলাই ডিমৰিয়া ৰাজপথত জয়ন্ত মল্ল বৰুৱা গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মিঠিৰ হৈ চলালে প্ৰচাৰ সামতাৰ পৰা কলংপাৰলৈ উলিওৱা হ'ল বিজেপিৰ বাইক ৰেলী অৰবিন্দ কেজৰিৱালৰ হৈ পত্নীৰ নিৰ্বাচনী প্ৰচাৰ প্ৰথমবাৰৰ বাবে দিল্লীত সুনীতা কেজৰিৱালৰ ৰোড শ্ব' পুৱা দিল্লী লোকসভা সমষ্টিত বিশাল ৰোড শ্ব' সুনীতাৰ জেল কা জবাব ভূত সে শ্লোগানেৰে ৰণক্ষেত্ৰ সুনীতা কেজৰিৱালক লৈ উৎসাহী আপ করিমগঞ্জত আশ্চর্যকর ঘটনা এজনেই দিলে পরিয়ালের পাঁচজনের হয়ে ভোট ভাইরেল হয়ে পড়েছে লোকজনের একাধিকবার ভোটদানের দৃশ্য 240 নম্বর কাবারি বন্ধ প্রাথমিক বিদ্যালয়ত সংঘটিত হয়েছে ঘটনা ঘটনার সত্যতাক লো অব্যাহত আরক্ষীর তদন্ত লামডিঙর 27 নম্বর রাষ্ট্রীয় ঘাইপথা দুর্ঘটনা নিয়ন্ত্রণ হেরায় বাগরি পড়ে বাইক কঢ়িয়া ট্রাক দুর্ঘটনাগ্রস্ত ট্রাকখনের নম্বর AS01KC1783 ট্রাকখন আসিল বহুকেইখন রয়্যাল এনফিল্ড বাইক গুৱাহাটীৰ পৰা আইজৰ অভিমুখী আসিল ট্রাকখন স্ট্রীটলাইটর তলত পড়ি 504 নম্বরে পাঁচটা বিষয় লেটার সহ মেট্রিক পরীক্ষার উত্তীর্ণ হল লক্ষিমপুরের ভাইটি দোলে আজি কুপতি ভাইটি দোলের ঘর নাই বিদ্যুৎ সংযোগ অধ্যয়নের ভাইটি দোলের নাছিল এখন টেবুলও প্রশাসনিক বিষয়া হব বিচরা ভাইটিক লাগে সহায় কলগাছিয়ার বামুনতারী বি এড কলেজত খেলপথারত অগপ সভাপতি অতুল বরা দুই নম্বর ধুবুরী লোকসভার মিত্র দলের প্রার্থী জাভেদ ইসলামর হয়ে নির্বাচনী প্রচার চলায় অতুল বরা আর কেশব মহন্তয় রাইজক সরকারের থাকার আহ্বান মহানগরী কটাবাড়ী এক নম্বর মসজিদ আর কটাবাড়ী খেলপথারত অনুষ্ঠিত হয়েছে ভারতীয় জনতা পার্টি দুখনক নির্বাচনী সভা নির্বাচনী সভাত উপস্থিত থাকি ভাষণ প্রদান করে শিক্ষামন্ত্রী রণোজ বেগুয়ে উপস্থিত থাকে গুৱাহাটীৰ প্রার্থী বিজুলী কলিতা মেধি মে মাহর প্রথম সপ্তাহত ঘোষণা হব উচ্চতর মাধ্যমিকর ফলাফল গুৱাহাটীত এই কথা ঘোষণা শিক্ষামন্ত্রী রণোজ বেগুৰ উচ্চতর মাধ্যমিকর ফলাফলক লৈ উৎকণ্ঠিত পরীক্ষার্থী তৃতীয় পর্যায়ের নির্বাচনের প্রাক্ষণ ধুবুরীত গরম হয়েছে রাজনৈতিক পরিবেশ কংগ্রেস AIUDF নেতার বাকযুদ্ধ লৈছে চূড়ান্ত রূপ কেন আজমলা দুর্গত এবার নির্বাচনী রণত নামিছে কংগ্রেসের রকিবুল হুসেইন আক্রমণ প্রত্যাক্রমণে গরম হয়ে উঠিছে ধুবুরীর রাজনীতি হাতশিঙিমারীত নির্বাচনী প্রচার চলায় রকিবুল হুসেইনক তীব্র কটাক্ষ বদরুদ্দিন আজমলর জাকাতর খেজুর খায় রকিবুল হুসেইনক শক্তিশালী হবলৈ আহ্বান AIUDFর সভাপতিগীর বিভিন্ন উপাধিরে আজমলে তীব্র কটাক্ষ করলে রকিবুল হুসেইনক পথ দুর্ঘটনা কেন্দ্র করে টিয়কর কাকজানত উত্তপ্ত পরিস্থিতি ক্ষুব্ধ রাইজে অবরোধ করলে 37 নম্বর রাষ্ট্রীয় ঘাইপথ রাইজের প্রতিবাদের দীর্ঘ সময় আবদ্ধ রাষ্ট্রীয় ঘাইপথে চলাচল করা বহু যান বাহন ফোরলেনযুক্ত পথত নিয়োজিত মিক্সার টেঙ্কারর খুন্দাত মৃত্যু হয়েছিল নাসির আলী নামৰ স্পঞ্জনৰ ভোটযুদ্ধৰ পূৰ্বে মহানগৰীৰ অস্ত্ৰৰ সেই যুৱকৰ ট্ৰাক পিষ্টলৰ গুলীসহ চিলা পথাৰৰ দুই যুৱকক গ্ৰেপ্তাৰ চানমাৰী আৰক্ষীৰ যুৱক দুজনৰ পৰা জব্দ 7.65 পিষ্টলৰ তিনিজা গুলী দুটা ডেপজিট দেউৰী আৰু অজয় বিশ্বকৰ্মা যুৱক দুজন মহানগৰীৰ বিভিন্ন অপৰাধজনিত ঘটনাত জড়িত থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে জালত সৰবৰাহৰ গোচৰত পূৰ্বেও তেজপুৰত গ্ৰেপ্তাৰ হৈছিল দুই যুৱক পূৰ্বে চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গেংটোৰ আন দুই সদস্য অজিত গগৈ আৰু ভূপজ্যোতি নাথক দুটা দুই যুৱকৰ স্বীকাৰোক্তিত গ্ৰেপ্তাৰ কৰা হৈছে অজয় আৰু অজিতক গুলি উঠাৰ পিছতে পিষ্টলটোৰ সন্ধান অব্যাহত আৰক্ষীৰ মহানগৰীৰ ইছামুক্তি কেন্দ্ৰত সংঘটিত ধৰ্ষণ কাণ্ডক লৈ অব্যাহত চাঞ্চল্য কিশোৰীগৰাকীৰ স্বীকাৰোক্তিৰ ভিত্তিত ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ভাৰ্গৱ গিৰিক পিছ ৱেলনেছ চেণ্টাৰৰ গৰাকীৰ নেতৃত্বতে যৌন নিৰ্যাতন ড্ৰাগছৰ প্ৰচলনৰ অভিযোগ APSC 2014 বৰ্ষৰ নিযুক্তি কেলেংকাৰীত SIT-ৰ জেৰাৰ সন্মুখীন চাৰিজন ৰাজপত্ৰিত বিষয়া APS সমৰজ্যোতি ভূঞা আবকাৰী অধীক্ষক মানৱজ্যোতি দাসক আবকাৰী অধীক্ষক বেদান্ত ভূষণ শইকীয়া আৰু কৰ অধীক্ষক গণপতি ৰয়ক SIT-ৰ জেৰা তদন্তকাৰী বিষয়াৰ ৰেংক অনুযায়ী নম্বৰ নিমিলাৰ নাছিল বিষয়াসকলৰ ঢেকিয়াজুলিৰ ধীৰাই মাজুলীত শোকাবহ ঘটনা বনৰীয়া হাতীৰ আক্ৰমণত দুজন বনকৰ্মীসহ তিনিজনৰ মৃত্যু ধীৰাই মাজুলী গাঁৱত ঘাটি খেদিবলৈ আহিছিল বনকৰ্মীৰ দুজন নিহত বনকৰ্মী দুজন হৈছে কুলেশ্বৰ বড়ো আৰু বীৰেণ ৰাভা হাতীৰ আক্ৰমণত মৃত্যুৰ যতন তাঁতী নামৰ স্থানীয় লোকজনৰ দুই বনকৰ্মীৰ মৃত্যুৰ শোকস্তব্ধ আমৰিবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ কৰ্মচাৰী বন বিভাগৰ অন্যতম যোদ্ধা আছিল নিহত বীৰেণ ৰাভা আৰু কুলেশ্বৰ বড়ো হাতী খেদাত পাকৈত বীৰেণ ৰাভাক দুবাৰকৈ বন বিভাগে প্ৰদান কৰিছিল পুৰস্কাৰ স্বভূমিত মণিপুৰত শ্বহীদ নাছিৰুদ্দিন চৰকাৰৰ নশ্বৰ দেহ মণিপুৰৰ পৰা বিশেষ বিমানযোগে লৈ অনা হয় বৰপেটাৰ জোৱানজনৰ নশ্বৰ দেহ বৰঝাৰ শ্ৰদ্ধাঞ্জলিৰ পিছতে বৰপেটালৈ লৈ যোৱা হ'ল নাছিৰৰ নশ্বৰ দেহ ভেলাৰ বাসগৃহত জানাজা সম্পন্ন শ্বহীদ জোৱান নাছিৰুদ্দিন চৰকাৰৰ শোকাকুল পৰিৱেশৰ মাজেৰে সম্পন্ন হ'ল জানাজা মণিপুৰত উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ অসমৰ জোৱান দোষীক ৰেহাই নিদিয়াৰ হুংকাৰ CRPFৰ শীৰ্ষ বিষয়াৰ নিৰ্বাচনী দায়িত্ব সামৰি উভতেই উগ্ৰপন্থীৰ আক্ৰমণ ভয়ংকৰ আক্ৰমণৰ পিছতে মণিপুৰত তীব্ৰতৰ উগ্ৰপন্থী বিৰোধী অভিযান CRPFৰ ঘটনাস্থলীৰ আশে পাশে অব্যাহত ৰাখিছে উগ্ৰপন্থী বিৰোধী অভিযান নিৰাপত্তাৰক্ষীৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ সন্দৰ্ভত সংবাদ মাধ্যমক সম্বোধন কৰে নিৰাপত্তা উপদেষ্টা কুলদীপ সিঙে মণিপুৰৰ বিষ্ণুপুৰত পুৱাই উগ্ৰপন্থীৰ আক্ৰমণ উগ্ৰপন্থীৰ আক্ৰমণত দুই জোৱান নিহত এজন উপ পৰিদৰ্শকৰ লগতে CRPF জোৱানৰ মৃত্যু উগ্ৰপন্থীৰ আক্ৰমণত আন দুজন লোক গুৰুতৰভাৱে আহত বোমা বিস্ফোৰণত নিহত দুই জোৱান নিহত জোৱান দুজন এন সাকার আরও অরূপ সাইনি
বৰপেটা লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদলৈ জিলা প্ৰশাসনৰ চৌকছ এইচএছএলচি পৰীক্ষাৰ তৃতীয় স্থানপ্ৰাপ্ত ছাত্ৰক স্কুটি দিম বুলি কৈ বিপদত পৰিছে দুলু আহমেদ নিৰ্বাচনী আচৰণ বিধি ভংগৰ অভিযোগ নিৰ্দলীয় প্ৰাৰ্থীজনলৈ চৌকছ তিনিদিনৰ ভিতৰত চৌকছৰ উত্তৰ দিব লাগিব দুলু আহমেদে পলাশবাৰীৰ আৰ বি হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ সংগ দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সাংসদ কুইন উজা প্ৰাক্তন মন্ত্ৰী কমলা কলিতা প্ৰাক্তন বিধায়ক প্ৰণৱ কলিতাই বৰপেটাৰ সৰ্থেবাৰীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে সৰ্থেবাৰীৰ পিছত কোকৰাঝাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ ভৱিষ্যতবাণী মুখ্যমন্ত্ৰী প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হোৱা 52খন আসনে বিজেপিয়ে পাব বুলি দাবী মুখ্যমন্ত্ৰীৰ দ্বিতীয় পৰ্যায়ত বিজেপিয়ে 4খন আসন লাভ কৰিব বুলি ভৱিষ্যতবাণী বাকী এখন আসনত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বুলি দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শনিবাৰে মুখ্যমন্ত্ৰীৰ তিনিখনকৈ নিৰ্বাচনী সভা বৰপেটাৰ সৰ্থেবাৰীত মুখ্যমন্ত্ৰীৰ প্ৰথমখন প্ৰচাৰ সভা কোকৰাঝাৰৰ বাছবাৰী আৰু কামৰূপৰ পলাশবাৰীতো মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা বৰপেটাৰ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ নিৰ্বাচনী প্ৰচাৰ বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী দিব্যায়নৰ হৈ প্ৰচাৰ চলালে মল্লিকাৰ্জুন খৰ্গেই ৰাষ্ট্ৰীয় সভাপতিগৰাকীক সংগ দিয়ে জিতেন্দ্ৰ সিং পৃথ্বীৰাজ সাথে ভূপেন বৰা পৱন সিং হাটোৱাৰ দিব্ৰত শইকীয়াকে ধৰি কেইবাগৰাকীও নেতা নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে গুৱাহাটীৰ সংবাদমেল সম্বোধন কৰি বিজেপিৰ সমালোচনাৰে তোলা জনা খৰ্গেৰ জি এছ টি বিমুদ্ৰাকৰণৰ বিৰুদ্ধেও সৰব কংগ্ৰেছ ৰাষ্ট্ৰীয় সভাপতিজন মহানগৰীৰ হাতীগাঁও চিজুবাৰীত ধুবুৰীৰ অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ নিৰ্বাচনী কাৰ্যালয় কৰ্মসূত্ৰে অঞ্চলটোত বসবাস কৰে ধুবুৰী অঞ্চলৰ প্ৰায় 40,000 ভোটাৰে কৰ্মশৈলীটো ভোটাৰক আকৰ্ষণৰ লক্ষ্য ধুবুৰীৰ অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ ডিব্ৰুগড় লোকসভা সমষ্টিক লৈ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কংগ্ৰেছে নিবিচাৰিলেও ডিব্ৰুগড়ত আপে নিৰ্বাচন খেলাটো বিচাৰিছিল লুৰিণজ্যোতি গগৈয়ে এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ সন্মুখত ভূপেন বৰাই ফাটিল কৰিলে লুৰিণজ্যোতিৰ কুটিল ৰাজনীতি গোৱালপাৰাত মীৰা বৰঠাকুৰৰ হৈ প্ৰচাৰ গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ মীৰা নিৰ্বাচনত জয়ী হলে সংসদত অগ্নিকন্যাৰ ভূমিকা ল'ব বুলি মন্তব্য গৌৰৱ গগৈ নিৰ্বাচনী সভাত বিজেপি চৰকাৰ ক্ষুধাৰ সমালোচনা কৰে গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে দুধনৈত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ গোস্বামীৰ হৈ প্ৰচাৰ চলালে লুৰিণে প্ৰচাৰ সভাত বিজেপিলৈ তীব্ৰ বাক্যবাণ নিক্ষেপ কৰিলে লুৰিণজ্যোতিয়ে ৰাইজে এইবাৰ বিজেপিৰ টেঙাম গ্ৰহণ নকৰে বুলিও কটাক্ষ লুৰিণজ্যোতিৰ 29 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব অমিত শ্বাহে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাব প্ৰচাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰ হ'ব ৰোড শ্ব' অমিত শ্বাহৰ আগমনক লৈ মুখ্যমন্ত্ৰীৰ উপস্থিতিত বৈঠক এমাহৰ ভিতৰত আৰম্ভ হ'ব পলাশবাৰী আৰু শুৱালকুছি সংযোগী দলঙৰ কাম পলাশবাৰীৰ নিৰ্বাচনী সভাত ঘোষণা মুখ্যমন্ত্ৰীৰ পলাশবাৰীত ভাৰত চৰকাৰে ইণ্ডিয়া ইনষ্টিটিউট অফ মেনেজমেণ্ট স্থাপন কৰাৰ সিদ্ধান্ত লোৱা বুলি ঘোষণা বাক্সাৰ মেৰকুছিত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ সমষ্টিত বি পি এফৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য হাগ্ৰামাৰ দৰং ওদালগুৰি সমষ্টিত বি পি এফ প্ৰাৰ্থীৰ জয় দাবী কৰি হাগ্ৰামাই ইউ পি পি এলক কটাক্ষ কৰিলে হাগ্ৰামা মহিলাৰী এ আই ইউ ডি এফে বিজেপিৰ লগত লগ লাগি মুছলমান মানুহৰ বহুত ক্ষতি কৰিছে বদৰুদ্দিন আজমল মুছলমান জাতিৰ গাদ্দাৰ ধুবুৰীত ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাই এনেদৰে আজমলক সমালোচনা কৰিলে অখিল গগৈয়ে ধুবুৰীত এবাৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰকিবুল হুছেইন জয়ী হ'ব বুলি মন্তব্য বিধায়কজনৰ গোৱালপাৰ লক্ষীপুৰৰ নিদানপুৰত মীৰা বৰঠাকুৰৰ এখন নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয় প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ উপস্থিতিত কংগ্ৰেছ নেতা গৌৰৱ গগৈ আৰু এ জে পি দলৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে প্ৰচাৰ চলায় প্ৰচাৰ সভাত চৰকাৰৰ তীব্ৰ কটাক্ষ লুৰিণজ্যোতি গগৈৰ লগতে গৌৰৱ গগৈ বৰপেটা চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদৰ প্ৰচাৰ সভাত অংশলৈ অগপকো সমালোচনা কৰে শ্বেৰমানে দুই এপইচাৰ বাবেই মানুহে অগপ কৰি আছে বুলি কটাক্ষ ফণীভূষণ চৌধুৰীক ভাল মানুহ বুলি অভিহিত কৰি ফণীক ভোট দিলে বিজেপিয়ে পাব বুলি মন্তব্য শ্বেৰমানক গোসাইগাঁও নগদ 1,00,000 টকা জব্দ বিশেষ নিৰ্বাচনী নিৰীক্ষণ গোটে জব্দ কৰে ধনৰাশি গোসাইগাঁও কলেজৰ সমীপৰ পৰা জব্দ ধনৰাশি শ্যাম সুন্দৰ পণ্ডিত নামৰ এজন লোকৰ পৰা জব্দ ধনখিনি কোনো নথি পত্ৰ নোহোৱাকৈ ধনখিনি লৈ আনিছিল গোসাইগাঁও থানা জমা দিছিল জব্দকৃতৰ ধনখিনি ধুবুৰীত বৃদ্ধি পাইছে অগপৰ শক্তি ত্ৰিকোণীয়া হ'ব পাৰে ধুবুৰীৰ ভোটযুদ্ধ গৌৰীপুৰ চহৰ সংলগ্ন ডুমুৰনহৰ নিৰ্বাচনী সভাত সংখ্যালঘু লোকৰ ভিৰ উন্নয়নৰ স্বাৰ্থত সংখ্যালঘু লোকক অগপক ভোট দিবলৈ আহ্বান প্ৰাৰ্থী জাভেদ ইছলামৰ ডুবুৰী লোকসভা সমষ্টি বিলাসীপাৰাৰ শিমলা কান্দি খেলপথাৰত এ আই ইউ ডি এফৰ এক নিৰ্বাচনী সভা অনুষ্ঠিত হয় বিলাসীপাৰা জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰে দলটোৰ প্ৰধান বদৰুদ্দিন আজমল কংগ্ৰেছৰ তীব্ৰ কটাক্ষ আজমলৰ নিৰ্বাচনী ফলাফলৰ দিনা কংগ্ৰেছৰ বাবে 3খন এম্বুলেন্স ৰখা হ'ব বুলি মন্তব্য এখনত ৰকিবুল হুছেইন দ্বিতীয়খনত গৌৰৱ গগৈ আৰু তৃতীয়খনত যাব ভূপেন বৰা ৰকিবুল হুছেইন মন্ত্ৰী হৈ থাকোঁতেই চাকৰি বিক্ৰী কৰা বুলি অভিযোগ আজমলৰ
মুখ্যমন্ত্রী এবাৰ হাজু ফালকুছি সমষ্টিত ভোটদান কৰিব পূৰ্বৰ আমিনগাঁও হাইস্কুলৰ ভোট কেন্দ্ৰত ভোট দিব মুখ্যমন্ত্ৰীয়ে জালুকবাৰী সমষ্টিৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰী পৰিয়াললৈ নতুনকৈ নিৰ্ধাৰণ কৰা হ'ব হাজু ফালকুছি সমষ্টিৰ আমিনগাঁও হাইস্কুলৰ ভোট গ্ৰহণ কেন্দ্ৰ কামৰপুৰ গণ সুৰক্ষা পাৰ্টিৰ প্ৰাৰ্থী বিনিতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ এবাৰ কোকৰাঝাৰ ৰাইজে জিএছপি কে জয়ী কৰাব বুলি দাবী বিনিতা ডেকাৰ নিৰ্বাচন খেলিবলৈ পোৱাটো সৌভাগ্যৰ কথা বুলি মন্তব্য কৰিলে প্ৰাৰ্থীগৰাকী গোৱালপাৰাত আৰ পি আইৰ প্ৰাৰ্থী ৰেজাউল কৰিমৰ সংবাদ মেল ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰেজাউল কৰিম সংবাদ মেলত মুকলি কৰিলে দলটোৰ নিৰ্বাচনী ইস্তাহাৰ ধুবুৰী লোকসভা সমষ্টিৰ এগৰাকী প্ৰাৰ্থী মিয়াৰ ত্ৰাণকৰ্তা আখ্যা ৰেজাউল কৰিমৰ ত্ৰিপুৰাত ভোটদান চলি থকাৰ মাজতে নিৰ্বাচনৰ আচৰণ উলংঘাৰ অভিযোগত 26গৰাকী নিৰ্বাচনী বিষয়াক নিলম্বন ভোট কেন্দ্ৰত ভোটাধিকাৰে ভোট দিবলৈ অহাৰ সময়ছোৱাতে সহযোগ নকৰাকৈ ধৰি কেতবোৰ অভিযোগ উত্থাপন কৰিছিল বিষয়াকেইগৰাকীৰ বিৰুদ্ধে মুঠ 92টা অভিযোগ দাখিল কৰিছিল নিৰ্বাচন আয়োগে দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত দেশজুৰি ভোটদানৰ হাৰ 83.50%, 12খন ৰাজ্য আৰু এখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 88খন আসনৰ বাবে হোৱা ভোটগ্ৰহণ প্ৰক্ৰিয়া আছিল প্ৰায় শান্তিপূৰ্ণ দুই এটা সৰু সুৰা বিক্ষিপ্ত ঘটনাৰ বাহিৰে সংঘটিত হোৱা নাই কোনো অপ্ৰীতিকৰ ঘটনা নিশা কৰিমগঞ্জত ভোট কেন্দ্ৰৰ পৰা উভতি অহা নিৰ্বাচনী বিষয়াৰ আলৈ আথানী প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে দুৰৱস্থাৰ সন্মুখীন হ'বলগীয়া হ'ল ই ভি এম জমা দিবলৈ অহা নিৰ্বাচনী বিষয়াসকল বৰষুণৰ তিতি তিতি কৰিমগঞ্জ কলেজ খেলপথাৰত বোকাৰ মাজতে ভোটৰ সামগ্ৰী জমা দিবলৈ আহি অথন্তৰ সন্মুখীন হ'ল ভোটকৰ্মীসকল প্ৰিয়ংকাৰ বিৰুদ্ধে ৰায়বেৰেলী যুঁজত নানামেৰ বৰুণ গান্ধী বিজেপিৰ পৰিকল্পনা নাকচ কৰিলে বৰুণ গান্ধীয়ে দল বেলেগ হলেও ভগ্নী প্ৰিয়ংকাৰ সৈতে থকা মধুৰ সম্পৰ্কৰ বাবে ৰায়বেৰেলীত নিৰ্বাচন খেলিবলৈ আগ্ৰহী নহ'ল বৰুণ গান্ধী বিপৰীতে নাম ঘোষণা নহ'লেও ৰায়বেৰেলীৰ বাবে সাজু হৈছে প্ৰিয়ংকা গান্ধী গোৱাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ দক্ষিণ গোৱা লোকসভা সমষ্টিৰ ভাস্কো নগৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা তৃতীয় পৰ্যায়ত সমষ্টিটোত অনুষ্ঠিত হ'ব নিৰ্বাচন ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মোৰ এটা ভোটৰে তৃণমূল কংগ্ৰেছৰ সন্ত্ৰাসবাদী ঘোষণা কৰি মমতা বেনাৰ্জীক গ্ৰেপ্তাৰ দাবী শুভেন্দু অধিকাৰীৰ সন্দেশ খালিদ আৰ ডি এক্সৰ লগতে বিদেশত নিৰ্মিত অত্যাধুনিক মাৰণাস্ত্ৰ জব্দ হোৱাৰ পিছতে তৃণমূল কংগ্ৰেছৰ সন্ত্ৰাসবাদী সংগঠন ঘোষণাৰ দাবী শুভেন্দু অধিকাৰীৰ দিল্লীত বিজেপিৰ যোগদান কাৰ্যসূচী শিখ সম্প্ৰদায়ৰ কেইবাজনো লোকে বিজেপিৰ দলত যোগদান কৰে যোগদান সভাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ লগতে উপস্থিত থাকে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তৰুণ সুখ দিল্লী বিজেপিৰ সভাপতি বীৰেন্দ্ৰ সচদেৱ গুজৰাটৰ প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ ভালচাদত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকগৰাকীয়ে নিৰ্বাচনী সভাৰ পৰা বিজেপিক ক্ষুৰ্থাৰ সমালোচনা কৰিলে প্ৰিয়ংকাই চৰকাৰ দৰ্পণ পৰ্টেল যোগে নামভৰ্তিৰ নামত ব্যাপক খেলিমেলিৰ অভিযোগ দৰ্পণ পৰ্টেলত নামভৰ্তিৰ নামত মাধ্যমিক শিক্ষা পৰিষদে ব্যক্তিগত বিদ্যালয়ৰ পৰা লাখ লাখ টকা সংগ্ৰহৰ অভিযোগ সংবাদ মাধ্যম যোগে অভিযোগ তুলিছে পৰিৱেশ নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে মৰিয়নী দুৰ্ঘটনাৰ মৃত ব্যক্তিৰ নামত অধিবক্তাৰ ভয়ংকৰ জালিয়াতি অধিবক্তা পাৰ্থজ্যোতি গগৈৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ মৃত অধ্যাপক তিলেশ্বৰ ফুকনৰ জীৱন বীমাৰ ধন আবেদনৰ নামত জালিয়াতি 2019 চনত পথ দুৰ্ঘটনাত মৃত্যু হৈছিলে অধ্যাপকজনৰ ৰঙাপাৰাত অগ্নিকাণ্ডৰ জুইজাকল এটি বাসগৃহ ৰঙাপাৰাৰ ঢেলা পাদুং চাহ বাগিচাৰ 2 নম্বৰ চাহ বাগিচাত এই ঘটনা সংঘটিত হৈছে অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সামগ্ৰী নষ্ট হয় খবৰ দিয়াৰ পিছতো অগ্নিৰ্বাপক বাহিনীৰ ঘটনাস্থলীত উপস্থিত নোহোৱাত ক্ষুবুজাৰে ৰাইজে তিনিচুকীয়াত মৃত যুৱকক চিনাক্ত মৃত যুৱকজন শিৱসাগৰ বকতাৰ ৰাজ লাচিত 15 এপ্ৰিলৰ পুৱা কচুজানৰ শুকান পুখুৰী চাহ বাগিচাত উদ্ধাৰ কৰা হৈছে যুৱকজনৰ অগ্নিদগ্ধ মৃতদেহ পৰিয়ালে চিনাক্ত কৰিছে যুৱকজনৰ মৃতদেহ 14 এপ্ৰিলৰ পৰা নিখোজ হৈ আছিল যুৱকজন কৰাঘাট দলঙৰ সমীপত ফুকা বহা পথ দুৰ্ঘটনাত এজন আৰক্ষীৰ মৃত্যু ট্ৰাকৰ খুন্দাত মৃত্যু হাবিলদাৰ জি পি চৌধুৰীৰ নিৰ্বাচনী দায়িত্ব সমাপন কৰি ঘৰলৈ উভতাৰ সময়ছোৱাতে দুৰ্ঘটনাত পতিত আৰক্ষীৰ লোকজন ঘটনাস্থলীৰ পৰা এখন মটৰ চাইকেলো আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা 10চকীয়া ট্ৰাকখন জব্দ আৰক্ষীয়ে মৰাণৰ 1 নম্বৰ ডুমৰ দলং গাঁৱত যুৱতীৰ ৰহস্যজনক আত্মহননৰ ঘটনা নিশা বিহু চাই ঘৰলৈ উভতাৰ পিছতেই ৰহস্যজনক মৃত্যু যুৱতীগৰাকীৰ প্ৰেমজনিত কাৰণতে যুৱতীগৰাকী আত্মহত্যা কৰা সন্দেহ কৰা হৈছে আৰক্ষীয়ে উদ্ধাৰ কৰিছে যুৱতীগৰাকীৰ মৃতদেহ স্নাতক মহলাৰ প্ৰথম ষান্মাসিকৰ ছাত্ৰী আছিল মৃত হেপী মহন মহানগৰীৰ নুনমাটিৰ শান্তিনগৰত ড্ৰাগছ আসক্ত যুৱকৰ বাবে অশান্তি স্কুলীয়া ছাত্ৰীক প্ৰেমৰ প্ৰস্তাৱ দি হাৰাশাস্তি কৰাৰ অভিযোগ ড্ৰাগছ আসক্ত মোনালীৰ বিৰুদ্ধে যুৱকজনৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতো গোচৰ ৰুজু নকৰাৰ অভিযোগ বোকাখাটৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ৰাজহ ফাঁকি এম বজাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ তথ্যমতে 2024 বৰ্ষৰ মাৰ্চ মাহতে ম্যাদ উকলা ট্ৰেড লাইচেন্সখনৰ আজিলৈকে নবীকৰণ হোৱা নাই সাংবাদিকৰ অনুসন্ধানত পোহৰলৈ আহিছে বহুজাতিক কোম্পানীটোৰ চাঞ্চল্যকৰ তথ্য
তিনিচুকীয়া জিলাৰ টিপং দালাইতে অপ্ৰীতিকৰ পৰিস্থিতি বিহু হুঁচৰি গাই থকাৰ অৱস্থাত কণমানিৰ বিহু হুঁচৰি দলক টিপং সেনাইদুৰ ব্যৱহাৰ কৰাৰ অভিযোগ হুঁচৰি দলক ৰক্ষা কৰি অস্থিৰ গালি গালাজ কৰাৰ অভিযোগ সেনাৰ কাণ্ডত ক্ষিপ্ত হৈ পৰিছে স্থানীয় লোকসকল দুলিয়াজানৰ বিধায়ক তেৰজ গোৱালা অসুস্থ সেনাৰ এপল' হস্পিটেলত চিকিৎসাধীন হৈ আছে বিধায়কজন শনিবাৰে তেৰজ গোৱালাৰ সম্পন্ন হ'ব অস্ত্ৰোপচাৰ প্ৰস্ৰাৱজনিত সমস্যাত ভুগিছে বিধায়কগৰাকী ঢেকিয়াজুলিৰ ধীৰাই মাজুলীত পুৱাই অঘটন বনৰীয়া হাতীৰ আক্ৰমণত মৃত্যু হ'ল যতন তাঁতি নামৰ এজন লোকৰ পুৱাই কামলৈ যোৱাৰ সময়ছোৱাতে এই ঘৰৰ কাষতে লোকজনক হাতী আক্ৰমণ কৰাত মৃত্যু হ'ল ছত্তীশগড়ত কৰ্মৰত অসমৰ চি আৰ পি এফ জোৱানৰ আকস্মিক মৃত্যু মৃত জোৱানজন বাক্সাৰ মুছলপুৰৰ চন্দন ডেকা ভোটকেন্দ্ৰত নিৰ্বাচনৰ দায়িত্বত নিয়োজিত আছিল চন্দন ডিগবৈৰ পৰা বৃহৎ পৰিমাণৰ কেইবা লক্ষাধিক টকাৰ চুৰিৰ ৰথ জব্দ ডিগবৈৰ এটা ডেম্পত জমা কৰি ৰাখিছিল এই ৰথসমূহ গোলাঘাটৰ শালমৰাত অঘটন ৰেলৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন লোক আহত লোকজন হৰিচন্দ্ৰ তাঁতি মৰিয়নীৰ পুৱাই চাহ শ্ৰমিকৰ প্ৰতিবাদ ডেৰ মাহে প্ৰাপ্য বেতন আৰু ৰেচনৰ পৰা বঞ্চিত শ শ্ৰমিকে সাব্যস্ত কৰিলে প্ৰতিবাদ মৰিয়নীৰ হুলুংগুৰি চাহ বাগিচাৰ মুখ্য কাৰ্যালয় সন্মুখত আচাৰ ভগ্নী সংগঠন আঠুৱাৰ সহযোগত এই প্ৰতিবাদ মহানগৰীৰ হাতীগাঁও আৰক্ষীৰ জালত পৰিছে বৃহৎ প্ৰবঞ্চকৰ গেং ঋণত গাড়ী লৈ দিয়া আৰু গাড়ী লিজত দিয়াৰ নামত চক্ৰটোৱে বহু গাড়ী বিক্ৰী কৰিছিল বহিৰাজ্যত শিৱসাগৰ কোৱৰপুৰ মৌজাৰ শ্ৰীপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত এখন নৱনিৰ্মিত দলং পকি দলঙৰ মাজ অংশ বহি যোৱাৰ লগতে গাৰ্ডাৰসমূহ উটি যোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে হেলিকপ্টাৰতে ভৰি পিছলিল মমতাৰ হেলিকপ্টাৰত উঠি বহিবলৈ লওঁতেই পিছলিৰ পৰা পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকী এই ঘটনাত সামান্য পৰিমাণে আহত হয় মমতা বেনাৰ্জী কাৰাবন্দী খালিচানী অমৃতপালৰ হৈ ভূত ভিক্ষা মাতৃৰ পঞ্জাৱত সংবাদমেল সম্বোধনত ডিব্ৰুগড়ত কাৰাবন্দী অমৃতপাল সিঙৰ মাতৃ বলবিন্দৰ কৌৰৰ প্ৰথম অৱস্থাত নিৰ্বাচন খেলিবলৈ মান্তি হোৱা নাছিল অমৃতপাল সাতসাগৰ তেৰ নদীৰ সিপাৰৰ পৰা গণতন্ত্ৰ উৎসৱত চামিল হ'বলৈ নয়দা পালেহি প্ৰৱাসী ভাৰতীয় অভিক আৰ্য জাৰ্মানীৰ পৰা জন্মভূমিত উপস্থিত হৈ নয়দাত ভোট দিলে অভিকে দাউদ ইব্ৰাহিমক দোষমুক্ত ঘোষণা বদোদৰা আদালতৰ 1983 চনৰ অস্ত্ৰ আইন গোচৰত দাউদক নিৰ্দোষী ঘোষণা কৰিছে আদালতে ইডিৰ গোচৰত আপৰ বিধায়ক আমনাতুল্লাহ খানক জামিন দিল্লীৰ ৰাউজ এভিনিউ আদালতে মঞ্জুৰ কৰিলে জামিন আদালতে 15,000 টকাৰ ব্যক্তিগত বন্ধত জামিন মঞ্জুৰ কৰে বিধায়কজনক দিল্লী কুটুবিনৰ লাইট এণ্ড ছাউণ্ড শ্ব' ভোটদানৰ সজাগতাৰ উদ্দেশ্যে প্ৰদৰ্শন কৰা হয় লাইট এণ্ড ছাউণ্ড শ্ব' তামিলনাডুৰ ভয়ংকৰ বাছ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱা পথৰ ওপৰতে বাগৰি পৰিল যাত্ৰীবাহী বাছ দুৰ্ঘটনাত আহত হৈছে বাছখনৰ 15 গৰাকী যাত্ৰী এক্সপ্ৰেছৱে দপদপকৈ জ্বলিল যাত্ৰীবাহী বাছ মহাৰাষ্ট্ৰৰ বদগাঁৱৰ সমীপত যাত্ৰীবাহী বাছত জুই মুম্বাই পুনে এক্সপ্ৰেছৱেত যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে বাছখন দিল্লীৰ এপাৰ্টমেণ্টত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰোহিণীৰ এটা ডুপ্লেক্স এপাৰ্টমেণ্টত এই অগ্নিকাণ্ডৰ ফলত সামান্যভাৱে আহত হৈছে দুজনকৈ লোক উত্তৰাখণ্ডৰ নেনিতালৰ বনাঞ্চলত জুই নিৰ্বাপনৰ বাবে নিয়োজিত হয় সেনাৰ MI-17 হেলিকপ্টাৰ 34 ঘণ্টাৰ অধিক সময় ধৰি অব্যাহত থকা জুয়ে গ্ৰাস কৰে বনাঞ্চলখনৰ কেইবা হেক্টৰ ভূমি ঝাৰখণ্ডৰ ৰাঁচীত স্কুল বাছ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল স্কুল বাছ মাণ্ডাৰ চি ডি ব্লকত সংঘটিত হৈছে এই দুৰ্ঘটনাটি বাক্সা জিলাৰ শালবাৰীৰ বাৰেঙাবাৰীতে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলায় বাক্সাৰ প্ৰচাৰ সভাত কংগ্ৰেছ আৰু বি পি এফৰ কটাক্ষ মুখ্যমন্ত্ৰী কটা দামৰ হাতৰ কাম নাই নাঙলৰ দাম নাই বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বোকাজানৰ পেট্ৰল পাম্পত নাগালেণ্ডৰ বাহনৰ ভিৰ ডিমাপুৰত ঘোষণা কৰা হৈছে অনিৰ্দিষ্ট কাললৈ বন্ধ ডিমাপুৰ চেম্বাৰ্ছ অফ কমাৰ্চ আৰু কোহিমা চেম্বাৰ্ছ অফ কমাৰ্চে ঘোষণা কৰিছে এই বন্ধ ত্ৰিপুৰাৰ ভোটকেন্দ্ৰত মানৱতাৰ পৰিচয় দিলে চি আৰ পি এফৰ হেড কনিষ্টেবল মণ্টু বৰাই সন্তানৰ সৈতে ভোট দিবলৈ অহা মন্ত্ৰীৰ সহায় আগবঢ়ালে মণ্টুৱে কনিষ্টেবলজনে কোলাত লৈ নিচুকালে সন্তানটি মাছ মাৰিবলৈ গৈ দবকাৰ যমুনা নৈত যুৱকৰ খলিল সমাধি মৃত যুৱকজন শ্বেৰবিন আলী মৃত যুৱকজনৰ ঘৰ দবকা নাহাৰ গাঁৱত আৰক্ষী আৰু ৰাইজৰ সহযোগত দবকা নগৰৰ যমুনা নৈৰ পৰা যুৱকজনক উদ্ধাৰ কৰা হয় তিতাবৰ চাহ বাগিচা নৱজাতক উদ্ধাৰক লৈ চাঞ্চল্য ঘটনা সংঘটিত হৈছে তিতাবৰ টাইৰুণ চাহ বাগিচা অঞ্চলত দিল্লীৰ উত্তম নগৰত সুৰাপাৰী লোকৰ গুণ্ডাগিৰি ভাইৰেল হৈ পৰিছে মাছ পথত এদল লোকে সুৰা সেৱন কৰাৰ ভিডিঅ' দিল্লীৰ আৰক্ষীক ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে স্থানীয় ৰাইজে দেশজুৰি টুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ দেশৰ 10খন ৰাজ্যৰ 2টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা লোকসভা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ওড়িশাৰ সম্বলপুৰত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচাৰ পদযাত্ৰাৰ লগতে কাৰ্যকৰ্তা সন্মিলন অনুষ্ঠিত কৰি নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোৰ প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচণ্ড গৰমে দুখিছে ত্ৰিপুৰাবাসীক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বিতৰণ কৰা হৈছে শীতল পানী আৰু তৰমুজ বৰদোৱালী অঞ্চলৰ বিভিন্ন স্থানৰ ৰাইজক বিনামূলীয়াকৈ বিতৰণ শীতল পানী আৰু তৰমুজ দুদিন উপস্থিত হৈ নষ্টালিক ৰুণজ্যোতি গগৈ অতি ৰোমন্থন কৰি আৱেগিক হৈ পৰিল অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী
পশু চিকিৎসক লৈ প্ৰাণজিত বসুমতাৰীৰ উৎকৰ্ষ বঁটা 2014ৰ পশু কল্যাণ ক্ষেত্ৰ পশু চিকিৎসক বঁটা ঘোষণা কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিহুৰ আনন্দ নাচিবাগী আনন্দত মতলীয়া হৈ পৰিল ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা কেন্দ্ৰৰ চতুৰ্থ ষাণমাসিকৰ শিক্ষাৰ্থীসকল ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে দৃশ্য মহানগৰীৰ ধাৰাপুৰ চাৰিআলি স্থিত পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত বহাগৰ এদিন কাৰ্যসূচী ৰূপায়ণ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পৰিৱেশন কৰে বিহু হুঁচৰি গহপুৰত দৃষ্টি হৈছে এজন বিশেষ দিব্যাংগ যুৱকে তামোল গছত অনায়াসে উঠিব পাৰে যুৱকজনে এখন হাতৰ আঙুলি নথকাৰ বাবে যুৱকজনে বনাব পৰা নাই আধাৰ কাৰ্ড ডিগবৈ মৰা জনগোষ্ঠীৰ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিল ডিগবৈ ৰিফাইনেৰী খেলপথাৰ নিজস্ব ধৰ্মীয় পৰম্পৰাৰে মৰা জনগোষ্ঠীৰ লোকসকলে পালন কৰে ৰাতি বিহু ডিমৈয়াৰ প্ৰথমখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ডি আই এম এছ এ সম্পূৰ্ণ কৰিলে গৌৰৱোজ্জ্বল প্ৰথম বৰ্ষ শিশু প্ৰসূতি আৰু জৰুৰীকালীন সেৱাৰ বাবে সকলো ধৰণৰ সা সুবিধা ইতিমধ্যে উপলব্ধ চিকিৎসালয়খনত গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত ৰশ্মিবালা তামুলি বি ডিভিজন ক্ৰিকেট লীগ 2024 মুঠ আঠটা দলৰ মাজত অনুষ্ঠিত হ'ব এই লীগ তামিলনাডুৰ মাডুৰাইত চিঠি ৰায় উৎসৱৰ আনন্দ ভগৱান কল্লালগৰাক কঢ়িয়াই আলাঘৰ মন্দিৰত উপস্থিত হোৱা শোভাযাত্ৰাৰ অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ ভক্ত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া